হয়, এই মুহূর্তত মই উপস্থিত আছো নুমলীগড়ৰ কাষৰীয়া কমাৰগাঁৱৰ কমাৰগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। যিহেতু নুমলীগড়ৰ বংকোৱাল সমগ্ৰ অঞ্চলটো ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাহনী পানীত ডুব গৈছে আৰু তাৰ পিছতেই জিলা প্ৰশাসনে স্থাপন কৰিছে, বহু ঠাইত স্থাপন কৰিছে বান সাহাৰ্য শিবিৰ। কিন্তু এইবাৰ জিলা প্ৰশাসনে ব্যতিক্ৰমীভাৱে স্থাপন কৰিছে, কমাৰগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্থাপন কৰিছে কেইবাটাও আদৰ্শ বান সাহাৰ্য শিবিৰ। মই কেমেৰা সহযোগীক সেই বান সাহাৰ্য শিবিৰকেইটা দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। কিদৰে অতি আটক ধুনীয়াকৈ এই বান সাহাৰ্য শিবিৰকেইটা বানাক্ৰান্তৰ সহায় হোৱাৰ উপলক্ষে তেওঁলোকে স্থাপন কৰিছে, যোনকেইটা বান সাহাৰ্য শিবিৰত উপলব্ধ হৈছে শিশুসকলৰ খেলাৰ সামগ্ৰীৰ সমান্তৰালভাৱে থকা আৰু খোৱাৰ সু ব্যৱস্থা কৰা হৈছে। তাৰ সমান্তৰালভাৱে যুৱতী কিশোৰীসকলে বস্ত্ৰ সলনি কৰিবৰ বাবেও আছুতীয়া কক্ষৰ ব্যৱস্থা হৈছে। তাৰ সমান্তৰালভাৱে শিশুসকলক দুগ্ধপান কৰাবৰ বাবে মাতৃদুগ্ধ কক্ষ স্থাপন কৰা হৈছে। মুঠৰ ওপৰত ক'ব লাগিব, এখন ঘৰত থাকিবলগীয়া যিসমূহ সা সুবিধা সেই সকলোসমূহ উপলব্ধ হৈছে এই বান সাহাৰ্য শিবিৰকেইটাত। মই পোনে পোনে কথা পাতিব বিচাৰিম মোৰ লগত বিদ্যালয়খনৰ অধ্যক্ষৰ লগতে ইয়াত সমাজ কল্যাণ বিভাগৰ পৰা বহুকেইগৰাকী বিষয়ববীয়া আছে, মই পোনে পোনে জানিব বিচাৰিম ছাৰৰ পৰা। হাই, আদৰ্শ বান সাহাৰ্য শিবিৰ স্থাপন কৰিছে আপোনালোকৰ বিদ্যালয়, এই শিবিৰকেইটাত কি কি উপলব্ধ হৈছে? হয়, নমস্কাৰ। আপোনালোক সকলোৱে জ্ঞাত যে যোৱাকালি আমাৰ এই বিদ্যালয়খনত অৰ্থাৎ কমাৰগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ত প্ৰশাসনৰ তৰফৰ পৰা এই আদৰ্শ বান সাহাৰ্য শিবিৰ হিচাপে ইয়াতে চিহ্নিত কৰিছে আৰু কালিৰ পৰা তেনেধৰণে এই শিবিৰটো তেখেতসকলে গঢ় দিছে। আৰু ইয়াতে ইতিমধ্যে কেইবাটাও দিশত তেখেতসকলে সা সুবিধা গঢ়ি তুলিছে, বিশেষকৈ চিকিৎসাৰ যিখিনি সুবিধা বা টয়লেটৰ যিখিনি সুবিধা, খোৱা পানীৰ যিখিনি সুবিধা, বিদ্যুতৰ যিখিনি সুবিধা বা থকা মেলাৰ যিখিনি সুবিধা, একেবাৰে ধুনীয়াকৈ কাৰ্পেট পাৰি মেট্ৰেছ পাৰি তেওঁলোকে ইয়াত থকাৰ ব্যৱস্থা কৰিছে। ছাত্ৰ ছাত্ৰী শিশুসকলৰ কাৰণেও তেওঁলোকে এটা বিশেষ আছুতীয়া কোঠা তেখেতসকলে তৈয়াৰ কৰি লৈছে, য'ত শিশুসকলে খেলিব পাৰিব, শিশুসকলৰ কাৰণে মাতৃৰ লগত তেখেতসকলে আছুতীয়াকৈ দুগ্ধপান কৰিব পাৰিব ইত্যাদি গোটেই কথাখিনি সামৰি তেখেতসকলে এনেধৰণে এই সাহাৰ্য শিবিৰটো তৈয়াৰ কৰি লৈছে। হয়, থকা খোৱাৰ যিহেতু সু ব্যৱস্থা কৰা হৈছে, কিমানমান মানুহ এতিয়ালৈকে? হয়, ইতিমধ্যে আমাৰ যোৱাকালি 25 গৰাকী মানুহ ইয়াতে আছে, কালি ৰাতি ইয়াত আহি তেখেতসকলে ইয়াত থাকিছে আৰু ইতিমধ্যে গম পোৱা মানে আৰু 300 মানুহ এই অলপ খন্তেক পিছত আমাৰ ইয়াত তেখেতসকল আহি পাব, 300 মানুহ ইতিমধ্যে আহি আছে। এতিয়া আমাৰ আজি যিহেতু মুখ্যমন্ত্ৰীগৰাকীও এই শিবিৰসমূহ পৰিদৰ্শন কৰিবলৈ আহিব, হয়, আমাক প্ৰশাসনৰ যিসকল ব্যক্তি আমাৰ ইয়াত সঘনে যোগাযোগ কৰি আছে তেখেতসকলে জনাইছে যে যিহেতু আদৰ্শ এইটো বানপীড়িত সাহাৰ্য শিবিৰ ইয়াতে স্থাপন কৰিছে, ইয়াতে মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে পৰিদৰ্শন কৰিব আৰু আমি আশা ৰাখিছোঁ মুখ্যমন্ত্ৰী মহোদয়ে আহি ইয়াত তেখেতে পৰিদৰ্শন কৰিব আৰু ইয়াত যিখিনি সুবিধা কৰি থোৱা আছে সেইখিনি তেখেতে স্বচক্ষে প্ৰত্যক্ষ কৰিব। এইখিনি হয়, নিশ্চয়কৈ আদৰ্শ শিবিৰ স্থাপন কৰিছে। মোৰ কেমেৰা সহযোগীক মই প্ৰথমতে কেইটামান দৃশ্য দেখুৱাবলৈ ক'ম, কিদৰে ইয়াতে কিশোৰী বস্ত্ৰ সলোৱা ও পৰামৰ্শ প্ৰদানৰ কক্ষ স্থাপন কৰিছে, তাৰ সমান্তৰালভাৱে কাষতে আছে মাতৃদুগ্ধ কক্ষ ইয়াতে স্থাপন কৰিছে আৰু মহিলাসকলে ইয়াতে এই কক্ষসমূহ চোৱা চিতাৰ কাম কৰিছে। মোৰ লগত কেইবাগৰাকীও বাইদেউ আছে, মই পোনে পোনে জানিব বিচাৰিম এক ব্যতিক্ৰমী এবাৰ শিবিৰ স্থাপন কৰিছে ইয়াত কি কি উপলব্ধ আছে আপোনালোকৰ? আমাৰ ইয়াত শিশুসকলৰ কাৰণে আমি প্লে এৰিয়া এটা কৰিছোঁ যাতে তেওঁলোকে ইয়াত খেলা ধূলাও কৰিব পাৰে। তাৰপিছত আমি কিশোৰীৰ বস্ত্ৰ সলোৱা, আমি যিহেতু আমাৰ ICDSৰ অন্তৰ্গত কিশোৰীসকলো আছে, তেখেতসকল 11-18 বছৰলৈকে আমাৰ ইয়াত যিমান কিশোৰী আহিছে আমি তেখেতসকলৰ পৰামৰ্শ, আমি যিহেতু সমাজসেৱিকায়ে সমাজ কল্যাণ বিভাগৰ, সেইকাৰণে আমি তেওঁলোকক পৰামৰ্শ ইয়াত দিব পাৰিম। দ্বিতীয়তে আমি এটা মাতৃদুগ্ধ মানে ব্ৰেষ্ট ফিডিঙৰ ওপৰত তেওঁলোকক এটা ৰাখিছোঁ কক্ষ ইয়াত, যাতে যিসকল প্ৰসূতি মাতৃ তেখেতসকলে যাতে মানে শিশুক কেনেকৈ মানে বেষ্ট মাতৃদুগ্ধ পান কৰাব পাৰে তাৰো আমি সুবিধা ৰাখিছোঁ। আছুতীয়াকৈ কেনেকৈ মানে ইয়াত মানে কেনেকৈ খোৱাব লাগে সকলো সুবিধা, হয় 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 সকলো সুবিধা। ইয়াৰ উপৰিও আমি শিশুসকলক ওজন লোৱাৰো ব্যৱস্থা ৰাখিছোঁ, হেৰি তেওঁলোকক মানে এতিয়া ওজন লোৱা হৈছে, তাৰোপৰি আমি ইয়াত বস্তু দিয়া হৈছে আমাৰ মানে তেওঁলোকৰ ৰিলিফ, ধৰি লওক চুজি, চেনি, আকৌ আমাৰ ডাল খিচিৰি, তাৰপিছত অটছৰ পেকেট, বিস্কুট, আমি এইবোৰ যোগান ধৰা হৈছে তেওঁলোকক।
গাখীরও দিয়া হয়েছে। হয় নিশ্চয়কৈ এখন ঘৰত যি সমূহ সা সুবিধা থাকে সেই সা সুবিধাসমূহও ইতিমধ্যে ইয়াত উপলব্ধ হয়েছে। আৰু এটা কথা কব লাগিব, মোৰ কেমেৰা সহযোগীৰে যদি সম্ভৱ হয় কিছু দৃশ্য দেখাবলৈ কম, কিদৰে শিশুসকলে ঘৰত যেনেদৰে তেওঁলোকে খেলা ধূলা কৰে বা বিদ্যালয়ত তেওঁলোকে যিদৰে খেলা ধূলা কৰে সেই খেলা ধূলা কৰা যিসমূহ সামগ্ৰী এই সামগ্ৰীসমূহো ইয়াত উপলব্ধ হৈছে। সমান্তৰালভাৱে শিশুসকলৰ খাদ্য, এই খাদ্যৰ প্ৰতিও বিশেষ গুৰুত্ব দিয়া হৈছে। তেওঁলোকৰ যিবোৰ স্বাস্থ্যৰ বাবে উপকাৰী যিসমূহ খাদ্য সেই খাদ্যসমূহো যোগান ধৰিছে। আৰু এটা কথা ক'ব লাগিব যে যিহেতু বানত আক্ৰান্ত হৈছে হাজাৰ হাজাৰ লোক আৰু বানত আক্ৰান্ত হোৱা লোকসকলৰ এতিয়া যিহেতু নাজল নাথল অৱস্থা, মোৰ লগত এগৰাকী বানাক্ৰান্ত আছে, মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম তেওঁলোকেনো কি কি সা সুবিধা লাভ কৰিছে। বাইদেউ কি কি সা সুবিধা লাভ কৰিছে ইয়াত? আমি চবফালে যিমানখিনি বস্তু দিছে চব সুবিধা লাভ কৰিছোঁ বাৰু। এতিয়ালৈকে বহুত পাইছোঁ, চুজি পেকেট পাইছোঁ, ভাতৰ পৰা চব দালি চালি চব পাইছোঁ। আপোনালোকৰ ঘৰত যিসমূহ সা সুবিধা আছিলে ইয়াত সকলোবিলাক পাইছে নেকি? পাইছোঁ পাইছোঁ, পাইছোঁ। কেনেকুৱা লাগিছে এনেকুৱা শিবিৰত থাকি? ভালেই লাগিছে। ইতিমধ্যে বানত শেষ হৈছে, তাৰপিছতো ইয়াত আচলতে মুখত হাঁহি বিৰিছে। হয় হয় নিশ্চয়কৈ এইসকল বানাক্ৰান্তৰ ঘৰসমূহ যদিও ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে নিশেষ কৰিছে, কিন্তু তাৰ পিছতো তেওঁলোকে এই শিবিৰত থাকি তেওঁলোকৰ মুখত সেই আনন্দৰ হাঁহি বিৰিঙি উঠিছে। আৰু সঁচাকৈ ক'ব লাগিব গোলাঘাট জিলাৰ প্ৰশাসনে পোনপ্ৰথমবাৰৰ বাবে যিসমূহ আচলতে আদৰ্শ শিবিৰ স্থাপন কৰিছে সেই শিবিৰসমূহক লৈ এতিয়া আচলতে সকলোৱে প্ৰশংসা কৰা পৰিলক্ষিত হৈছে।